মই শ্ৰুতি মোৰ ইউটিউব চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। সো আজি মই আপোনালোকক মোৰ ইভিনিং ৰুটিনটো দেখাবলৈ বিচাৰিছোঁ। সো এতিয়া সময় হৈছে 3:45 আৰু মই কামবোৰ খৰখেদাকৈ কৰি লৈছোঁ। এয়া পোৱালিটোৰ বাবে বনবিটা আনি থৈছিলে দেউতাকে, মই ভৰাই দিছোঁ। আৰু আজি বতৰটো ভাল কাৰণে তাক অলপ পাৰ্কলৈ লৈ যাম বুলি ভাবিছোঁ। সেইকাৰণে পটাপট কামবোৰ কৰি লৈছোঁ। আমাৰ ইয়াৰ পাৰ্কবোৰনো কেনেকুৱা হয় তাকে আপোনালোকক অলপ দেখুৱাম বুলি ভাবিছোঁ। সো আপোনালোকে ভিডিঅ'টো চাই থাকক। এয়া দেখিছেনে তাক কিমান উৎপাত, আজি ওলাই আহিব পায়, ইমান দৌৰিছে। এইকেইদিন নেৰানেপেৰা পৰা বৰষুণৰ কাৰণে ক'তো ওলাই যাব পৰা নাছিলোঁ, সেইকাৰণে ঘৰতে থাকি সি আমনি পাইছিলে। এইটো হৈছে চিনেমা হল, কেতিয়াবা আপোনালোকক গ'লে দেখাম। এতিয়া আমি পাই গ'লোহি পাৰ্ক, আৰু মানুহবোৰ দেখিছেনে সকলোৱে খোজকাঢ়ি আছে। গধূলিৰ বেলাত সকলোৱে এনেদৰে খোজকাঢ়ি আৰু পোৱালিবোৰো খেলি থাকে। এয়া পোৱালিটো কি যে উৎপাত, ইফালে সিফালে সি দৌৰা-দৌৰি কৰি আছে, দেখিছেনে। আমাৰ ইয়াৰ পাৰ্কখন কেনেকুৱা লাগিছে জনাবচোন। সৰু পোৱালি ল'ৰা ছোৱালীৰ কাৰণে খেলিবলৈ বহুত ভাল হয়। এয়া পোৱালিটো দেখিছেনে খেলি আছে, আৰু ওচৰতে এইবোৰ সৰু ল'ৰা ছোৱালীৰ কাৰণে জোলনা বনাই দিছে, কিন্তু মাকবোৰেও বহি আছে। আৰু এয়া পোৱালিটো উৎপাত, ইফালৰ পৰা সিফালে খেলি আছে অকলে অকলে। ওচৰৰ পোৱালিকেইটা আমাৰ লগতে আহে, সিহঁতৰ পৰীক্ষা থকাৰ কাৰণে নাহিলে। এয়া হৈছে সকলে খেলে। আমাৰ পোৱালিটো ফুটবল যি খেলেই হওক, মানে তাক খেলিবলৈ বহুত ৰাপ। দেউতাকক কৈ আছে মই তালৈ যাম বুলি, কিন্তু ডাঙৰ ল'ৰাবোৰে খেলি থকাৰ কাৰণে দেউতাকে যাবলৈ দিয়া নাই। আৰু সকলোৱে এনেদৰে প্ৰেক্টিছ কৰি আছে, দেখিছেনে কিমান ভাল লগা দৃশ্য এয়া। আৰু এইফালেও খেলি আছে, সকলোৱে খেলি আছে। কিছুমানে পোৱালীয়ে সকলো নিজৰ নিজৰ ল'ৰা ছোৱালীক খেলাই আছে, আৰু এয়া দেউতাকে তাৰ পিছে পিছে দৌৰ মাৰি আছে, সি যাতে ক'ৰবাত দুখ পালেও দুখ নাপায়। আৰু এয়া পোৱালিটোৰ যি উৎপাত আমাৰ। ইমান খেলিবলৈ ভাল পায় নহয়। আৰু আপোনালোকৰ আমাৰ ইয়াৰ পৰিৱেশটো দেখি কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। গধূলি সময়ত খুব ভাল লাগে আমাৰ ইয়াতে, সকলো ওলাই আহে ৱাকিং কৰিবলৈ। মোৰ মানুহজনৰ গাটো ইমান ভাল নহয়, সেইটো কাৰণে তাক জোৰ জবস্তি লৈ আহিছোঁ, ব'লাচোন মই পোৱালিটোক অকলে চম্ভালিব নোৱাৰোঁ বুলি। সি বহুত উৎপাত কৰে। আৰু ইয়াখন আমি আন এখন পাৰ্কলৈ আহিলোঁ, দেখিছেনে এইখন আমাৰ কেম্পৰ ভিতৰতে আছে, ওচৰতে আছে। এইখন বেছি ৰাতি হোৱাৰ কাৰণে আমি ইমান দেৰি নাথাকিলোঁ, অলপ সময় থাকি গুচি আহিলোঁ। আৰু এতিয়া মন্দিৰ গৈছিলোঁ, ওচৰতে থকা মন্দিৰটোলৈ। মন্দিৰত গৈ বহুত মনটো পবিত্ৰ পবিত্ৰ লাগে। মাজে সময়ে আমি গৈয়ে থাকোঁ প্ৰায়। এইকেইদিন বৰষুণ হোৱাৰ কাৰণে যোৱা নাছিলোঁ। Yes.
এয়া হৈছে মন্দিৰৰ বাহিৰৰ পৰিৱেশ কিমান ধুনীয়া দেখিছেনে ইমান ধুনীয়াকৈ ফুলবোৰ লগাই থৈ দিছে সকলো চিজিলকৈ ৰাখি ইয়াতে কাটি কাটি ইমান ধুনীয়াকৈ ৰাখি থয় বাহিৰৰ দৃশ্যটো কেতিয়াবা দিনত আহিলে মই দেখাম বাৰু আপোনালোকক এতিয়া ৰাতিৰ সাজ আমি এনেদৰে খাই দিলোঁ আৰু ভাগৰো লাগিলে বহুত পোৱালিটোৰ পিছে পিছে দৌৰি আৰু পোৱালিটোৰ নাচনটো দেখি আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন ই ডান্স কৰি ভাল পায় আৰু মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ সামৰো বাই